Good morning, students. আজি আপোনালোকৰ কাৰণে মই তিনিটা ইম্পৰ্টেণ্ট কম্পিউটাৰৰ টিপছ এণ্ড ট্ৰিক্স আনিছোঁ যিকেইটা টিপছ এণ্ড ট্ৰিক্সে আপোনালোকক কম্পিউটাৰত অধিক শক্তিশালী কৰিব বুলি মোৰ বিশ্বাস তো সেইকেইটা টিপছ এণ্ড ট্ৰিক্স কি আৰু কেনেকুৱা মই আপোনালোকক দেখাম তো ফাৰ্ষ্ট টিপছ এণ্ড ট্ৰিক্সটো হৈছে ধৰি লওক আপুনি কম্পিউটাৰত মাইক্ৰ'ছফ্ট ৱৰ্ড শিকি আছে তো যেতিয়া আপুনি মাইক্ৰ'ছফ্ট ৱৰ্ড শিকি থাকিব তো মাইক্ৰ'ছফ্ট ৱৰ্ড শিকি থকাটো ধৰি লওক আপোনাক কোনোবাই ক'লে বা আপোনাৰ টিচাৰে ক'লে বা আপোনাৰ কোনোবাই মানুহ হ'লে মোক কিবা এটা লাইন টাইপ কৰি দিয়ে ইয়াতে বা কিবা এটা বস্তু টাইপ কৰি দিয়ে তো এই টাইপ কৰিব লাগিলে আপুনি হয়তো এনেকৈ টাইপ কৰিব লাগিব এনে কোনো মানুহে এনেকৈ টাইপ কৰিব লাগিব বা আমি কি কৰোঁ ক'ৰবাত পেজ বিচাৰি থাকোঁ বাতৰি কাগজ এখন আছে নেকি বা ক'ৰবাত কিতাপ এখন আছে নেকি তো এনেকৈ আমি বিচাৰি থাকোঁ সেই বস্তুটো নকৰিবৰ কাৰণে এটা ধুনীয়া মানে টিপছ আছে সেই টিপছটো আপোনালোকৰ খুবেই কামত আহিব মোৰ বিশ্বাস আপোনালোকৰ বহুতখিনি উপকৃত হ'ব সেই টিপছটোৰ পৰা তো পুনৰবাৰ এটি নতুন টপিকৰ সৈতে মোৰ চেনেল কম্পিউটাৰ নলেজ প্ৰগ্ৰাম আপোনালোক সকলোকে স্বাগতম জনাইছোঁ তো আজিৰ ফাৰ্ষ্ট টপিকটো হৈছে যে আমি কেনেকৈ মাইক্ৰ'ছফ্ট ৱৰ্ড শিকাওঁতে বা মাইক্ৰ'ছফ্ট ৱৰ্ডৰ কাম কৰি থাকোঁতে আমি কেনেকৈ পেৰেগ্ৰাফ অট'মেটিকেলি এটা পেৰেগ্ৰাফ আমি ইয়াতে ক্ৰিয়েট কৰি ল'ব পাৰোঁ আমি ধৰি লওক কিবা কিতাপ নোহোৱাকৈ বা কিতাপ কোনো এখন পেপাৰ নোহোৱাকৈ বস্তু এটা আমি বুজিবৰ কাৰণে বা শিকিবৰ কাৰণে অট'মেটিকেলি আমি কেনেকৈ এটা পেৰেগ্ৰাফ ইয়াতে ক্ৰিয়েট কৰি ল'ব পাৰোঁ তো সেইটো ফাৰ্ষ্ট আমি জানো তো বন্ধুসকল আপোনালোকে কি কৰিব ৱৰ্ডৰ যিটো পেজ এই পেজটোত আপোনালোকে টাইপ কৰিব ইকুৱেল RAND লিখিব দেখিবনে অ'পেন ব্ৰেকেট কৰিব অ'পেন ব্ৰেকেট কৰি ইয়াতে আপুনি লিখিব ধৰি লওক মই লিখিলোঁ 2,3 ব্ৰেকেট ক্ল'জ এণ্টাৰ যে মই 2,3 লিখিলোঁ এইটো মই আপোনাক বুজাই দিম তো চাওক মোৰ অট'মেটিক কি হ'ল এটা পেৰেগ্ৰাফ আহি গ'ল তো মই ইয়াতে কোনো ধৰণৰ কাগজ বিচাৰিব নালাগিলে বা কোনো ধৰণৰ পেপাৰ মই চাব নালাগিলে মই অট'মেটিক এটা পেজ ইয়াতে ক্ৰিয়েট কৰি দিছোঁ বাকীখিনি মই ইয়াতে চিলেক্ট কৰি যি কৰিব লাগে ইয়াৰে বস্তুবিলাক মই কৰিব পাৰোঁ তো ইয়াৰ বস্তুবিলাক মই আপোনালোকক পিছত দিম কোনবিলাক কেনেকৈ কৰিব লাগে হোমৰ বস্তুবিলাক ইনচাৰ্টৰ পেজ লেআউটৰ ৰেফাৰেঞ্চৰ মেইলিং শ্বটৰ চববিলাক বস্তু মই আপোনালোকক দিম ৱৰ্ডত কেনেকৈ বায়'ডাটা বনায় ৱৰ্ডত কেনেকৈ টেবুল বনায় ৱৰ্ডত কেনেকৈ মেইল মাৰ্জ কৰে ৱৰ্ডত কেনেকৈ আপোনালোকৰ পেজ লেআউটৰ ৱাটাৰমাৰ্ক দিয়ে এইবিলাক কেনেকৈ ৱাটাৰমাৰ্ক কেনেকৈ ক্ৰিয়েট কৰোঁ ৱৰ্ডত তো মই আপোনালোকক চব বস্তুবিলাক দেখাম প্লিজ আপোনালোকে চাই থাকিব মই ষ্টেপ বাই ষ্টেপ বস্তুবিলাক দিব খুজি আছোঁ এইকাৰণে কাৰণ যিহেতু মই বস্তুটো আপোনালোকক শিকাব খুজিছোঁ আপোনাৰ বস্তুটো ষ্টেপ শিকাওঁ আৰু মাজৰ পৰা কিবা এটা বস্তু টানি আনি দিলোঁ ক'ৰবাৰ পৰা কিবা এটা দিলে এনেকৈ আপোনালোকে একো বুজি নাপাব আপোনালোকৰ কামত নাহিব তো মোৰ উদ্দেশ্যটোৱে যিহেতু আপোনালোকক কিবা এটা বস্তু শিকোৱাৰ বা যিখিনি বস্তু মই জানো সেইখিনি বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰা তো আপোনালোকক প্লিজ ষ্টেপ বস্তুবিলাক মই আপোনালোকক দি আছোঁ আপোনালোকক প্লিজ চেনেলটো চাই থাকিব আপুনি ভিডিঅ'বিলাক চাই থাকিব শ্বেয়াৰ কৰিব যাতে সকলো বস্তুবিলাক কামত আহে তো এইটো বস্তু এটা মই আপোনাক বুজাম যে ইয়াতে ইকুৱেল RAND এইখিনি ঠিকে আছে মই ব্ৰেকেট ষ্টাৰ্ট কৰিলোঁ এতিয়া মই যে লিখিছোঁ 2,3 এই 2,3টো মানে কি 2টো হৈছে মোৰ এই দুটা পেৰেগ্ৰাফ 1 then 2 দুটা পেৰেগ্ৰাফ 3টো হৈছে কি যে এটা পেৰেগ্ৰাফত 3টাকৈ লাইন আছে ইয়াত অকণমান বেছিকৈ আছে কাৰণ মোৰ ইয়াতে মাৰ্জিনটো অকণমান বেছি কৰি আছে মই মাৰ্জিনটো যদি মই অকণমান ঠিক কৰি দিওঁ ইয়াতে কি হ'ব তোমাৰ লাইনকেইটা মোটামুটি 3টা হৈ যাব এইটো অকণমান বাঢ়ি আছে এইটো মানে কি হ'ব পেৰেগ্ৰাফ দুটা আনিছোঁ মই আৰু লাইন আনিছোঁ কিমান এটা পেৰেগ্ৰাফত 3টাকৈ লাইন মই আনিছোঁ ইয়াতে তো সেইটো কাৰণে মই ইয়াতে লিখিছোঁ 2,3 ব্ৰেকেট ক্ল'জ এটা ধৰি লওক মোক যদি 3টাকৈ লাইন আৰু বা 2টাকৈ লাইন 5টা পেৰেগ্ৰাফ লাগে এতিয়া মই কি কৰিম ইকুৱেল RAND ব্ৰেকেট ষ্টাৰ্ট কৰিব এটা লিখিব 5টা 5,2 মানে পেৰেগ্ৰাফ আপোনাৰ 5টা হ'ব আৰু লাইন কিমানটা হ'ব প্ৰত্যেকটা পেৰেগ্ৰাফতে 2টাকৈ হ'ব চাওক এইটোতো মোৰ আগতে আছিলে এইটা মই নালাগে এইটা মই ডিলিট কৰি দিওঁ এটা 1 2 3 4 5 5টা পেৰেগ্ৰাফ মোৰ 2টাকৈ লাইন আহিছে আৰু ইয়াতে লাইনকেইটা আপোনালোকে বেছি এইকাৰণে পাইছে কাৰণ মোৰ মাৰ্জিনটো মিলোৱা নাই সেইকাৰণে আপোনালোকৰ লাইনটো এইটো 3টা যেন লাগিছে কিন্তু ইয়াতে বিশেষকৈ ইয়াতে আপোনাৰ লাইন 2টা হৈছে তো আপোনালোক বুজি পালে বস্তুটো এইটো খুব দৰকাৰী বস্তু আপোনাৰ চাব লিখি ৰাখিব লাগে ইকুৱেল RAND ব্ৰেকেট ষ্টাৰ্ট কৰিব পেৰেগ্ৰাফ কেইটা লাগে আপোনাক লিখিব মোক পেৰেগ্ৰাফ 4টা লাগিব 4টা লিখিব কমা এটা পেৰেগ্ৰাফত কিমানটাকৈ লাইন আপোনাক লাগিব 3টাকৈ লাইন লাগিব তো ব্ৰেকেট ক্ল'জ কৰি আপুনি এণ্টাৰ প্ৰেছ কৰিব আপোনাৰ এনেকৈ ৰেণ্টটো আহি যাব এইটো হৈছে আপোনাৰ টিপছ এণ্ড ট্ৰিক্সৰ নাম্বাৰ 1
বন্ধুসকল টিপছ এণ্ড ট্ৰিক্সৰ 2 নম্বৰটো হৈছে যে আমি ধৰি লওক মই এটা আপোনালোকক উদাহৰণ দিছোঁ যে আমাৰ ৱৰ্ডৰে হোম ইনচাৰ্ট পেজ লেআউট ৰেফাৰেঞ্চ মেইলিংছ ৰিভিউ ভিউ বা এইবিলাক আপোনাৰ ফন্ট ষ্টাইল বা আপোনাৰ ফন্ট চাইজ বোল্ড ইটাৰ আণ্ডাৰ এই যিমানবিলাক বস্তু আছে এইবিলাক ধৰি লওক আপুনি শ্বৰ্টকাটত ওলাব লাগে যদিও কণ্ট্ৰল বি কৰিছে এইটো বেলেগে হয় তো এইটো যে আপোনাৰ শ্বৰ্টকাট আপুনি কি কৰিব কীবৰ্ডৰ অল্টাৰ বটনটো প্ৰেছ কৰিব তো অল্টাৰ বটনটো প্ৰেছ কৰাৰ লগে আপোনালোকৰ ইয়াতে ওপৰত আহি যাব যেনেকৈ হোমত এইচ আহিছে ইনচাৰ্টটো এন আহিছে পেজ লেআউটটো পি আহিছে ৰেফাৰেঞ্চটো এছ আহিছে তো এনেকৈ গোটেইখিনি বস্তু এইটো আপোনাৰ অফিচ বটনত এফ আহিছে তো গোটেইখিনি বস্তু চাওক আপোনালোকে চব এনেকৈ আপোনালোকৰ নাম্বাৰ দি দিছে একোটা তো এটা ধৰি লওক মই হোমত যাব খুজিছোঁ হোমত যাব খুজিলে মোক কি ইয়াতে দিছে এইচ তো মই কীবৰ্ডত এইচ প্ৰেছ কৰিব লাগিব তো এই চাওক এইচ যেতিয়া মই প্ৰেছ কৰিছোঁ হোমৰ যিমানবিলাক অপশ্যন আছে যেনেকৈ ফন্ট ষ্টাইল বোল্ড ইটাৰ আণ্ডাৰলাইন ফন্ট চাইজ আপোনাৰ ইনক্ৰিজ দ্য ফন্ট চাইজ ডিক্ৰিজ দ্য ফন্ট চাইজ বোল্ড ইটাৰ বুলেটছ নাম্বাৰ যিমানবিলাক অপশ্যন চব প্ৰত্যেকটা বস্তুতে আপোনাক কি দিছে এটা এটা চিম্বল দিছে শ্বৰ্টকাটৰ এটা এটা অপশ্যন দিছে এতিয়া ধৰি লওক মই ইয়াতে এটা ৱৰ্ড লিখিলোঁ তো মই ইয়াতে এটা ৱৰ্ড এটা যিকোনো এটা ৱৰ্ড এটা লিখিলোঁ ইয়াতে এইটো মই চিলেক্ট কৰিলোঁ মই অলৰেডি আগতে কৈ আহিছোঁ আপোনালোক কণ্ট্ৰল এ অল চিলেক্ট হ'ব চিলেক্ট কৰিলোঁ এতিয়া এইটো মই কি কৰিব লাগে ইয়াৰ মই এটা বস্তু হৈ যাওঁ কম্পিউটাৰ ৱৰ্ডটো মই লিখিলোঁ এতিয়া মই এইটো কি কৰিম ফন্ট ষ্টাইলটো চেঞ্জ কৰিম এতিয়া মই কি কৰিম কীবৰ্ড অল্টাৰ বটনটো প্ৰেছ কৰিম অকল অল্টাৰ বটনটো প্ৰেছ কৰিব অল্টাৰ প্ৰেছ কৰালে আপোনাৰ এনেকৈ চাৰ্টটো আহি যাব আপোনাৰ দেখিছে এই বস্তুখিনি এটা আপোনাৰ কি আছে এইচ প্ৰেছ কৰিব এটা ফন্ট ষ্টাইলৰ আপোনাৰ কি আছে আপোনাৰ এইটো হৈছে ফন্ট ষ্টাইল এইটো কি আছে এফ মানে আপুনি কীবৰ্ডত ডাবল এফ প্ৰেছ কৰিব লাগিব এফ ডাবল এফ প্ৰেছ কৰিলে আপোনাৰ এইটো চিলেক্ট হ'ল এইটো ইয়াতে কি লিখিব ধৰি লওক মই টাইমছটো ৰোমান কৰিম TIM চাওক মই আখৰৰ এইটো চিলেক্ট হৈ গ'ল মানে আখৰৰ ফন্ট ষ্টাইলটো মোৰ কি হ'ল চেঞ্জ হৈ গ'ল এতিয়া মই ধৰি লওক ইয়াৰ চাইজটো চেঞ্জ কৰিব চাইজটো মই বেছি কৰোঁ এতিয়া আকৌ কীবৰ্ড অল্টাৰ বটনটো প্ৰেছ কৰিম মই হোমত যাম হোমত গ'লে মই এইচ প্ৰেছ কৰিব লাগিব ফ্ৰণ্ট চাইজ প্ৰেছ কৰিব লাগিব ফ্ৰণ্ট চাইজটো মই চেঞ্জ কৰোঁ FS প্ৰেছ কৰিব লাগিব এতিয়া যদি মই ইয়াতে লিখিলোঁ 25 চাওক এইটো খুব ইম্পৰ্টেণ্ট বস্তু এইটো তাৰমানে এইটো আপোনালোকৰ ইমান সুবিধা হ'ব এই শ্বৰ্টকাট কেইটোৰ পৰা আপোনালোকে মানে আচৰিত ধৰণে আপোনালোকৰ সহায় কৰিব এইটো কি যে এক মানে আচৰিত ফৰ্মুলা এইটো ঠিক এনেকৈ ধৰি লওক মই আকৌ এবাৰ আপোনালোকক দেখাইছোঁ যেনেকৈ মই ইনচাৰ্টত গ'লে এন প্ৰেছ কৰিলোঁ ইনচাৰ্টৰ এইবিলাক বস্তু ধৰক মই টেবুল লাগে তো মই টিটো প্ৰেছ কৰোঁ মই টেবুলৰ অপশ্যনবিলাক আহি যাব এনেকৈ মই অট'মেটিক কৰিব তো ইনচাৰ্ট টেবুল এতিয়া এইটো ড্ৰ টেবুল ইনচাৰ্ট টেবুল আই প্ৰেছ কৰিলে ইনচাৰ্ট টেবুলটো আহি যায় চাওক টেবুল মোৰ অট'মেটিক মোৰ ইনচাৰ্ট হৈ যাব টেবুল অল্টাৰত গ'লোঁ মই ধৰি লওক পেজ লেআউটত যাবলৈ পি প্ৰেছ কৰিলোঁ পেজ লেআউটত গ'লোঁ এতিয়া মই ধৰি লওক কলমছ লাগে কলমছত আপোনাক কি দেখাইছে ইয়াতে দেখাইছে আপোনাৰ জেড কলমছ কেইটা লাগিব মোক দুটা লাগিব 2 চাওক 2 কলমছ হৈ গ'ল A1 then 2 তো বহুত ইজি হয় এই শ্বৰ্টকাটটো বা বহুত সুবিধাদায়ক আপোনালোকৰ কাৰণে তো প্লিজ এই শ্বৰ্টকাটটো আপোনালোকে নোট ডাউন কৰি ৰাখিব বা আপোনালোকে চাই ল'ব কেনেকুৱাকৈ কি কৰিব পাৰে তো শ্বৰ্টকাট নম্বৰ টিপছ এণ্ড ট্ৰিক্সৰ নাম্বাৰ 3টো হৈছে মাউচ পইণ্টাৰ আপোনালোকে মোৰ স্ক্ৰীনৰ এই মাউচ পইণ্টাৰটো দেখিছে এইটো কি কয় মাউচ পইণ্টাৰ কয় যিটো মই আপোনালোকক এনেকৈ ঘূৰাই আছোঁ বা দেখাই আছোঁ এইটো মাউচ পইণ্টাৰ তো মাউচ পইণ্টাৰটো নৰ্মেলি আমাৰ কালাৰ নাথাকে বা সৰুকৈ থাকে বা সেইটো আমি কেনেকৈ চেঞ্জ কৰিব পাৰোঁ বা সেইটো আমি কেনেকৈ কাম কৰিব পাৰোঁ বা ধৰি লওক মই আপোনাক কিবা এটা বস্তু দেখাই আছোঁ যদি মোৰ মাউচ পইণ্টাৰ হোৱাইট হৈ থাকে আপোনালোকে চব বস্তু আপোনাৰ বস্তুটো দেখা নাপাব বিচাৰি নাপায় তো এইটো কালাৰ কৰি ল'ব পাৰে তো মাউচ পইণ্টাৰটো আপোনালোকে কেনেকৈ কালাৰ কৰিব তো সেই বস্তুটো আপোনালোকক দেখাম তো এইটো হৈছে কম্পিউটাৰৰ টিপছ এণ্ড ট্ৰিক্সৰ 3 নম্বৰ পইণ্ট 3 নম্বৰ পইণ্টটো হৈছে মাউচ পইণ্টাৰ তো মাউচ পইণ্টাৰ কি কৰিব লাগে আপুনি কি কৰিব কীবৰ্ডত উইণ্ডোজ প্লাছ প্ৰেছ কৰিব উইণ্ডোজ প্লাছ প্ৰেছ কৰাৰ লগে আপোনাৰ ইয়াতে মেগনিফায়াৰ এখন শ্বীট আহিব ইয়াতে আপুনি এই ছেটিংছটোত যাব ইয়াতে ক্লিক কৰিব ছেটিংছটোত তাৰপিছত আপুনি গ' টু ছেটিংছ ইয়াতে এখন এই ছেটিংছত যোৱাৰ পিছত ইয়াতে আপুনি আৰু আকৌ এটা অপশ্যন পাব গ' টু ছেটিংছ ইয়াতে আপুনি যাই ক্লিক কৰিব ক্লিক কৰাৰ আপুনি মেগনিফায়াৰৰ গোটেই শ্বীটখন আপোনাৰ খোল খাব ইয়াতে তো ইয়াতে আপুনি এটা অপশ্যন পাব ইয়াতে লেফ্ট ছাইডে আপুনি চাব মাউচ পইণ্টাৰ ইয়াতে আপুনি ক্লিক কৰিব মাউচ পইণ্টাৰ ক্লিক কৰিব চাওক এটা মাউচ পইণ্টাৰটো আপুনি দেখি আপোনাৰ যিটো মাউচৰ পইণ্ট আছে এই পইণ্টটো আপুনি কি কৰিব পাৰিব ডাঙৰ কৰিব পাৰিব চাওক এইটো আপুনি এনেকৈ ডাঙৰ কৰিব পাৰিব মোৰ মাউচ পইণ্টাৰ কিমান ডাঙৰ হৈ গ'ল এই যে সৰু কৰিব লাগে সৰু কৰিব পাৰি চাইজটো এইটো সৰু কৰিব পাৰি এইটো মাউচৰ চাইজটো আপুনি চেঞ্জ কৰিব পাৰি এনেকুৱা কৰিব পাৰিব বা আপুনি এনেকুৱা কৰিব পাৰিব মাউচ পইণ্টাৰ আপুনি এনেকুৱা কৰিব পাৰিব মাউচ পইণ্টাৰটো
এটা সাইজ ষ্টাইলটো আপুনি চেঞ্জ কৰিব ইয়াতে আপুনি এইটো ক্লিক কৰিব বা এইটো আপুনি কি হ'ব ইয়াতে কালাৰটো চেঞ্জ কৰিব যেনে যদি এইটো সাইজ লাগে মই ইয়াতে কালাৰটো মই চেঞ্জ কৰি দিম তোমাৰ কালাৰটো আপোনাৰ দেখিছে এইটো কালাৰ এইটো খুব দৰকাৰী বস্তু হয় যে আমি বহুতে ধৰি লওক বস্তু নাজানে যে মাউছ পইণ্টাৰটো কেনেকৈ চেঞ্জ হ'ব বা মাউছ পইণ্টাৰৰ কালাৰ কেনেকৈ চেঞ্জ কৰে বা কিছুমান ধৰি লওক মাউছ পইণ্টাৰ ইউজ কৰি আছে আপোনালোকে চাই থাকে সুধিবও বেয়া লাগে যে আপুনি বা তুমি এইটো কেনেকৈ কৰিছা বা এইটো কেনেকৈ কৰিলা মাউছ পইণ্টাৰটো কিছুমান বস্তু মই সুধিব বেয়া লাগে তো এই বস্তুটো সেইকাৰণে নেক্সট আপোনালোকে কাকো আৰু সুধিব নালাগে তো মোৰ বস্তুবিলাক আচলতে সহজ ভাষাত আপোনালোকক বুজাব চেষ্টা কৰিছোঁ দেই মানে বস্তুবিলাক মোৰ শব্দবিলাক বা মোৰ ভাষাবিলাকত আপোনাৰ যদি কিবা প্ৰব্লেম হয় আপোনালোকে প্লিজ কমেণ্ট কৰিব কাৰণ মই সহজ ভাষাত একদম ঘৰুৱা ভাষাত আপোনালোকক বুজাব চেষ্টা কৰিছোঁ আৰু মই বেছি বস্তুবিলাক পকাই দিয়া নাই যাতে আপোনাৰ নৰ্মেলি বস্তুবিলাক বুজি পায় গতিকে জাষ্ট একদম চিম্পুল ভাষাত আপোনালোকক বুজাব চেষ্টা কৰিছোঁ তাৰ মাজত যদি কিবা দুই এটা বস্তু ভুল হয় আপোনালোকে ক্ষমা কৰিব তো এইটো হৈছে মাউছ পইণ্টাৰ মই আপোনাক দেখা দিছোঁ মাউছ পইণ্টাৰ ডাঙৰ কৰিব লাগে এইটো ডাঙৰ হৈ যাব এনেকৈ ইয়াতে ক্লিক কৰিব তাৰপিছত ধৰক মই য়েল্ল' কালাৰ কৰিব খুজিছোঁ ইয়াতে ক্লিক কৰিব এইটো তো মাউছ পইণ্টাৰ আপোনাৰ ইমানখিনি মোক ইমান ডাঙৰ নালাগে তো ইমানখিনি মই সৰু কৰিব খুজিছোঁ এইটো তো মাউছ পইণ্টাৰ এইটো হৈ গ'ল তো এইটো হৈছে আপোনাৰ টিপছ এণ্ড ট্ৰিক্সৰ লাষ্ট নম্বৰ পইণ্ট 3 নম্বৰ পইণ্ট তো এই পইণ্ট 3টা আপোনালোকক কম্পিউটাৰ আকৌ বহুতখিনি সহায় কৰিব বা বহুতখিনি বস্তু আপোনালোকক জানিব পাৰিলে এই পইণ্টকেইটাৰ পৰা তো আজিলৈ ইমানে ধন্যবাদ পুনৰ লগ পোৱাৰ আশাৰে নমস্কাৰ